নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ। আপোনালোকক সকলো এন চি ছাগলী পালন এটা লাভদায়ক ব্যৱসায় আজি এটা নতুন ভিডিঅ'। তো আজি ছাগলী দুটা ডেলিভাৰীৰ কাৰণে লৈ আহিলোঁ। আপোনালোকে স্ক্ৰীণত দেখি আছে চাগে, এজনী ডাঙৰ বিটেল হয়, তাইক আপোনাৰ বাক্সা ডিষ্ট্ৰিক্টত পাই যাব আৰু এক ডেলিভাৰী দিয়া হ'ব টিৱকত। তাত যাব আপোনাৰ এজনী বাক্সাত যাব, ভাইটিৰ এটা পৰাগ নামৰ, পৰাগ দাস নামৰ ল'ৰা এজন আছে, তেখেতে এজনী ছাগলী লৈছে আৰু ফুল প্ৰেগনেণ্ট হয় আপোনাৰ। কমচে কম তাই মানে বাঁহাটো কালিৰ পৰাই নমাব ষ্টাৰ্ট কৰিছে, বাকী আপোনালোকে দেখিলে গম পাই যাব প্ৰেগনেণ্ট বুলি, ফুল প্ৰেগনেণ্ট। আৰু মাখিয়ে দিগদাৰ কৰিছে, কাৰণ দেখিছে মাখি মহ অলপমান আছে। তো এজনী ফুল প্ৰেগনেণ্ট, আগতে দুবাৰ পোৱালি দিয়া ছাগলী হয় এজনী ছাগলী আপোনাৰ বাক্সা ডিষ্ট্ৰিক্টত গৈছে। আৰু এটা ছাগলী গৈ আছে ভৱানীপুৰত, সেইটো বাক্সা ডিষ্ট্ৰিক্টতে আছে চাগে ভৱানীপুৰ। এইটো 8 মাহ 9 মহীয়া এটা, 9 মাহমানৰ হ'ব, 9 মাহ হ'ব, এটা মেল হয়। ধৰক আপোনাৰ এই ব্ৰিডিং কৰিব পৰা হোৱা নাই, লাগিব আৰু কমচে কম দুমাহমানৰ পিছত এই ব্ৰিডিং কৰিব পাৰিব। তো এইটো এটা মেল আৰু লগতে এজনী ফিমেল। আপোনালোকে ফিমেলজনী কোৱালিটি চাওক, তাই বাঁহৰ যিটো চাইজ হয় অলপমান কালিতকৈ অলপমান বাঁহটো আজি অলপমান ডাঙৰ হৈছে। তো মই গম পাইছোঁ মানে 15-20 দিনমান ল'ব। আৰু ভাইটিক কম মই যদি তাত জগে, জগাৰ পিছত কেনেকুৱা কি পোৱালি দিছে সেইটো ভিডিঅ' দিয়ক আৰু আপলোড, সেইটো আপলোড দি দিম। ভাইটিয়ে মোক এই ছাগলীজনী যেতিয়া মোৰ ঠাইত আহিছিলে তেতিয়াৰ পৰাই মানে প্ৰেগনেণ্ট হোৱাৰ পিছৰপৰাই তেতিয়াৰ পৰাই তেখেতে মোক চাই ৰাখিছিলে এজনী ছাগলী। তেতিয়াৰ পৰাই তেওঁ এডভান্স দি থৈছিলে, পইচা পাতি ফুল দিয়া হৈ আছে তেওঁ, খালি মই পঠিয়াবৰ কাৰণে সুবিধা পোৱা নাছিলোঁ। তো এতিয়া যিহেতু গাড়ী চাড়ী চলিছে তো সুবিধা পাইছোঁ। তো আৰু যদি 15 দিনমান থকা হয় কিজানি জগিয়ে গ'ল হয় মোৰ ঘৰতে। তো এজনী ছাগলী তাত দিছোঁ। আপোনালোকে মোকে লওঁ বুলি ক'লে সেনেকৈ ল'ব পাৰে, মোক কণ্টেক্ট কৰিলেই হ'ল। যি ছাগলী পাব আপোনালোকে মোৰ পৰা চব মানে মই ৱেডাৰ মেচিং কৰি দিব চেষ্টা কৰোঁ, সেই কোৱালিটি ৱেডাৰ মেচিং কৰা আছে, তাইতো অলৰেডি ৱেডাৰ মেচিং আছেই। তো সেনেকুৱা আপোনালোকে ছাগলী পাব। তো আপোনালোকে কল কৰিব মোক যদি লাগে, মই আপোনাক মোৰ নম্বৰটো দি দিম। আৰু মোৰ ইউটিউব চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আপোনালোকে আগলৈ ভিডিঅ' পাই থাকে আৰু কিছুমান তাত মানে সহায়যোগ্য ভিডিঅ' পায়। আৰু তাত কিছুমান মই বহুত নলেজেবল ভিডিঅ' ঢালোঁ য'ত মানে আপোনালোকে কিছুমান কথা শিকিব পাৰে, সেইবিলাকতো পাব। তো বাকী ছাগলীকেইটা এইকেইটা আপোনাৰ যাব, আজি মই পঠিয়াইছোঁ। নেক্সট আপোনালোকে যেনেকৈ পায় তেনেকৈ পাব, যেনেকৈ বিচাৰে তেনেকৈ পাব। বাকী গুৱাহাটীতো আছে অৰ্ডাৰ, নগাঁৱতো আছে অৰ্ডাৰ আকৌ নেক্সট। তো তাতো পঠাম, সেইটো বেলেগ গাড়ীত পঠায়, সেইখন গাড়ী বেলেগ হয়, তাতো মই আপোনাৰ ভিডিঅ' আপলোড কৰি দিম। বাকী ইমানখিনিকৈ আজি ভিডিঅ'টো সামৰিছোঁ। থেংক ইউ, অল দ্য বেষ্ট, থেংক ইউ।